মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ প্ৰিয় চেনেল মেথ অসমলৈ মই তোমালোকক স্বাগতম জনাইছো। আজি মই তোমালোকৰ বাবে এটি সুখবৰ লৈ আহিছো। আজি মই তোমালোকৰ অহা এইচ এছ এল চি এক্সামিনেশ্যন 2023ৰ কাৰণে প্ৰিপেৰেশ্যনৰ কাৰণে মই আজি তোমালোকৰ আগত জেনেৰেল মেথছৰ পাৰ্টটি আৰম্ভ কৰিব খুজিছো। আজি মই তোমালোকৰ আগত জেনেৰেল মেথমেটিক্সৰ চেপ্টাৰ 1 দেট ইজ পুনৰালোচনা বা ৰিভিশ্যন চেপ্টাৰটো তোমালোকৰ আগত আলোচনা কৰিবলৈ যত্ন কৰিম। গতিকে আজিৰ এই প্ৰথম ভিডিঅ'ৰ জৰিয়তে তোমালোকৰ 2022-23 ছেশ্যনৰ কাৰণে মই তোমালোকৰ মেথছৰ ক্লাছ আৰম্ভ কৰি দিছো। গতিকে যিসকল ল'ৰা ছোৱালী নৱমমান শ্ৰেণীত তোমালোকে মোৰ চেনেলটো চাইছা আৰু মোৰ লগত সহযোগ কৰিছা, তোমালোকক জ্ঞাতাৰ্থে জনাওঁ যে তোমালোকৰ কাৰণে মই আজি দশম শ্ৰেণীৰ প্ৰিপেৰেশ্যন আৰম্ভ কৰি দিছো। কিয়নো যিহেতু আজিকালি দশম শ্ৰেণীত আমি সময় খুবেই কম পাওঁ, গতিকে মই আগতীয়াকৈ তোমালোকৰ কাৰণে ব্যৱস্থা কৰিছো। অলৰেডি দশম শ্ৰেণীত তোমালোকৰ মোৰ চেনেলৰ জৰিয়তে দ্বিঘাত সমীকৰণ, ত্ৰিকোণমিতি, তাৰপিছত সমান্তৰ প্ৰগতি, এইখিনি চেপ্টাৰ, তাৰপিছত বৃত্ত, তাৰপিছত পৰিসংখ্যা, এইখিনি চেপ্টাৰ তোমালোকৰ আগত আলোচনা কৰা হৈছে। পৰিসংখ্যাটো শেষ হোৱা নাই, বৃত্তটো শেষ হোৱা নাই, সমান্তৰ প্ৰগতিটো অকণমান ৰৈ গৈছে। অ'কে, গতিকে এইখিনি ভিডিঅ' তোমালোকে অলৰেডি পাবাই। তোমালোকে ইচ্ছা কৰিলে মোৰ চেনেলত যায়, যিহেতু তোমালোকে মোৰ চেনেলত লগত সংযোগ হৈ আছা, সেইখিনি চেপ্টাৰ তোমালোকে কিন্তু আগতীয়াকৈ চাব পৰা গোটেইখিনি অংক পুংখানুপুংখৰূপে তোমালোকৰ আগত কৰি দিয়া হৈছে। গতিকে তোমালোকে সেইখিনি অংক চাব পৰা। আজি মই যোৱা ছেশ্যনত মোৰ চেনেলটো যিহেতু বছৰৰ আধা অৱস্থাত মই ষ্টাৰ্ট কৰিছোঁ, গতিকে তোমালোকৰ আগত গোটেই চেপ্টাৰ চলিউশ্যন কৰি দিবলৈ পৰা নাছিলোঁ। সেইকাৰণে প্ৰথম চেপ্টাৰটোও মই কৰি দিব পৰা নাছিলোঁ। আজি মই তোমালোকৰ আগত পুনৰ আলোচনা চেপ্টাৰটো দি এই নতুন ছেশ্যনটো হ'ব আৰম্ভণি কৰিছোঁ। আশা কৰোঁ এই নতুন চেপ্টাৰৰ জৰিয়তে তোমালোকে অহা ক্লাছসমূহত ভাল ভাল ভিডিঅ' পাবা বুলি মই তোমালোকৰ আগত আশা দিলোঁ। অ'কে, বলা এতিয়া আমি পুনৰ আলোচনা চেপ্টাৰলৈ আহোঁ। এই পুনৰ আলোচনা চেপ্টাৰত কি পাৰ্ট 1টো মই আজি তোমালোকৰ আগত আলোচনা কৰিম। পুনৰ আলোচনাৰ ইংৰাজীত ইয়াক ৰিভিশ্যন বুলি কয়। সমানুপাত আছে আৰু কি আছে, বিচলন আছে। সমানুপাত কি, তোমালোকে অলৰেডি সপ্তমমান শ্ৰেণীত সমানুপাতৰ বিষয়ে তোমালোকে পঢ়ি আহিছাই। এই সপ্তমমান শ্ৰেণীত পঢ়ি অহা এই সমানুপাতৰ প্ৰথম চেপ্টাৰে দি মই তোমালোকৰ পুনৰ আলোচনা আৰম্ভ কৰিম। অ'কে, সমানুপাত কি আছিল, যে দুটা অনুপাত যদি সমান হয়, দুটা অনুপাতৰ মান যদি সমান হয়, তেতিয়াহ'লে সেই অনুপাত দুটাক আমি সমান অনুপাত বুলি কওঁ। এই দুটাক আমি যদি সন্ধি ভাঙি যোৰা লগাওঁ, সমান যোগ অনুপাত সমানুপাত। অ'কে, গতিকে এই সমানুপাতটো তোমালোকে অলৰেডি পাইছা। তথাপি যিহেতু আজিৰ প্ৰথম ক্লাছত মই তোমালোকৰ আগত সমানুপাতনো কি বুজাবলৈ চেষ্টা কৰিম। ধৰা হ'ল এ আৰু বি আৰু চি আৰু ডি সমান অনুপাতত আছে, এই দুটা অনুপাতত আছে আৰু এই দুটা অনুপাতত আছে। গতিকে ইয়াক আমি সমানুপাত কেনেকৈ কওঁ, এইটো অনুপাতত আছে মানে এ অনুপাত চিহ্ন তোমালোকে জানা নহয়, এইটো এনেকৈ দুটা হেৰি দিলে এইটো হ'ল অনুপাত বা এ ইজ টু বি বুলি কওঁ, আৰু এইটো কি আছে চি অনুপাত ডি। অ'কে, এই দুটা বস্তু আছে, যদি এই দুটা বস্তু সমান হয়, মাজত যদি আমি এটা সমান চিহ্ন দিওঁ, তেতিয়াহ'লে ইয়াকে আমি কি বুলি কওঁ, সমানুপাত বুলি কওঁ। এই সমানৰ চিহ্নটো আমি কি পাম, এ অনুপাত বি, এনেকুৱা সমানুপাতক আৰু চাৰিটা এনেকুৱা অনুপাত দিলে সমানুপাতৰ চিহ্ন হয়, ইয়াক আমি চি
অনুপাত ডি বলে লিখিম ইয়াক আমি সাধারণত ইয়াক আমি লিখো কি এ অনুপাত বি এইটোর লগত এইটো সংযোগ করে দিলে সমান সমান হয় গতিকে আমি এইটোক সি অনুপাত ডি লিখিম আৰু তোমালোকে জানা নহয় যে সমানুপাতৰ হেৰিটোক আমি কি কৰো সমানুপাত মানে প্ৰথমটোক দ্বিতীয়টোৰে হৰণ ইকুৱেল টু সি বাই ডি এইটো প্ৰথমটোক দ্বিতীয়টোৰে হৰণ কৰিলে এইটো সমানুপাত হয় এইখিনি আছিলে তোমালোকৰ সমানুপাত যে এটা কথা তোমালোকে মনত ৰাখিবা সমানুপাত হ'ব লাগিলে এই দুটা অনুপাত হ'ব লাগিব একে এককত থাকিব লাগিব আকৌ এই দুটাও কিন্তু একে অনুপাতত থাকিব লাগিব গোটেইখিনি একক অনুপাত এককত থাকিলে বেছি ভাল যদি না থাকে প্ৰথম দুটা আৰু শেষৰ দুটা কিন্তু একে অনুপাতত থাকিব লাগিব তেতিয়াহে কি হ'ব এইটো সমানুপাত হ'ব বুজি পাইছা ঠিক আছে বাৰু এইখিনি হল সমানুপাত ইয়াক আমি এনেকৈও লিখিব পাৰো এইটোৰ লগত আমি যদি কি কৰো এ ইয়াৰ লগত বাদৰ্ভন কৰি দিওঁ এইটো কি হ'ব এ ডি ইকুৱেল টু বি চি অ লিখিব পাৰো সো এইখিনি আছিলে তোমালোকৰ অনুপাত সমানুপাতৰ মৌলিক ধাৰণা ইয়াতে তোমালোকে এটা উদাহৰণ দিব পাৰা ধৰা পাঁচ কেজি চাউল আৰু দুই কেজি চাউলৰ অনুপাত লৈছো একে একক আৰু লৈছো যদি দহ টকা আৰু চাৰি টকাৰ অনুপাত সেইটো টকা ৰুপিজ ৰুপিজ এইটো ৰুপিজ হৈছে গতিকে এই দুটা যদি সমান অনুপাত কেতিয়া হব যদি ইয়াৰ মান আৰু ইয়াৰ মান সমান হয় দেখা ইয়াক আমি কি লিখিম ফাইভ ইজ টু টু ইয়াক আমি কি লিখিব পাৰিম ফাইভ বাই টু কাটাকাটি নাযায় ইয়াক আমি কি লিখিম যে ৰুপিজ টেন বাই ৰুপিজ টু ৰুপিজ টু পিছ কাটা ইয়াতো ঠিক তেনেকৈ কেজি কেজি কাটা দিব পাৰি চৰি ফ'ৰ হ'ব এইটো ফ'ৰ দি কাটিলে দুই বা দুই দি কাটিলে পাঁচ বা গতিকে এইটো ইকুৱেল টু ফাইভ বাই টু গতিকে যিহেতু এই দুটা সমান গতিকে এই দুটা কি হ'ব সমানুপাতত থাকিব অৰ্থাৎ ফাইভ কেজি অনুপাত টু কেজি ইকুৱেল টু ৰুপিজ টেন অনুপাত ৰুপিজ ফ'ৰ অ'কে চ' এইখিনি আছিলে তোমালোকৰ আগত অনুপাত আৰু সমানুপাতৰ মৌলিক ধাৰণা আশা কৰোঁ তোমালোকৰ আগত মই আলোচনা কৰা অনুপাত আৰু সমানুপাতৰ ধাৰণাখিনি তোমালোকে বুজি পাইছা অ'কে এতিয়া আমি আৰু দুটা টপিক লৈ আহোঁ প্ৰত্যক্ষ সমানুপাতিক আৰু ব্যস্ত সমানুপাতিক কি যিহেতু তোমালোকৰ এইচ এছ এল চি পৰীক্ষাৰ কাৰণে আমি সাজু হ'বলৈ প্ৰয়োগ কৰিছোঁ গতিকে তোমালোকৰ গোটেইখিনি টাৰ্ম তোমালোকে পুংখানুপুংখৰূপে যদি জানা তেতিয়াহে তোমালোকৰ মেথমেটিক্সটো ইজি হ'ব যিহেতু মই অকণমান তোমালোকৰ পৰা সময়টো বেছি লওঁ গতিকে আৰু মই ট্ৰাই কৰিম তোমালোকক যাতে ধুনীয়াকৈ বুজাই দিবলৈ পাৰোঁ বা তোমালোকৰ মগজত একেবাৰে সোমাই দিব পাৰোঁ সেইকাৰণে তোমালোকৰ পৰা মই আগতীয়াকৈ সময় অকণমান বেছি লওঁ আৰু তোমালোকে ভিডিঅ'বিলাক উপভোগ কৰি থাকা অ'কে ঠিক আছে এতিয়া প্ৰত্যক্ষ সমানুপাতিক ধৰা এক্স এটা ৰাশি আৰু ৱাই এটা ৰাশি যদি আমি এক্সৰ মানখিনি বঢ়াই থাকোঁ ৱাইৰ মানো বাঢ়ি থাকে যদি এক্সৰ মান কমাই থাকোঁ ৱাইৰ মানো কমে এনেকুৱা ধৰণৰ সমানুপাতিকক আমি কি বুলি কওঁ পাৰ্থক্য সমানুপাতিক অ'কে যদি আৰু ইয়াকে লিখা হয় এক্স পাৰ্থক্য সমানুপাতিক ৱাই আৰু ইয়াক বিচৰণ বুলিও কোৱা হয় ইয়াক কি বুলি কোৱা হয় বিচৰণ বুলিও কোৱা হয় ভেৰিয়েবল অ'কে ইয়াৰ এইটো চিম্বল হ'ল কি বিচৰণ বা পাৰ্থক্য সমানুপাতিকৰ চিহ্ন এইটো মনত ৰাখিবা ইয়াক একচুৱেলি আমি কি লিখো এইটো যদি সমানুপাতিক চিহ্নটো উঠাই দিওঁ তেতিয়াহ'লে এইটো এটা ধ্ৰুৱক লওঁ ধ্ৰুৱকটো সেই ধৰা কে লৈছো ৱাই এইটো উঠাই দি এটা সমানুপাতিক ধ্ৰুৱক কে লৈছো যত কে এটা সমানুপাতিক ধ্ৰুৱক অ'কে কেটো কি হ'ব সমানুপাতিক ধ্ৰুৱক
কি হব সমানুপাতিক ধ্রুবক হব। ওকে ঠিক আছে, আরো একটা কথা কইছো, এইটো যদি আমি এক্সের মানটো বড়াইছো একটু বাড়াই দিছো, কমাইছো একটু কমিছো, এনেকুৱা কন্ডিশন হলে, এনেকুৱা অবস্থা হলে এটো কি হব, পৃথক্য সমানুপাতিক হব। আর যদি আমি অন্য একটা কন্ডিশন, এক্সের মান আমি যদি বড়াইছো, এক্সের মান বাড়ে যদি বড়ালে, এক্সের মান যদি আমি বড়াও, বড়ালে যদি ওয়াইয়ের মান বাড়ে বাড়ে, ঠিক আছে, নাইবা এক্সের মান কমালে কমালে ওয়াইয়ের মান, না এক্সের মান বাড়ালে ওয়াইয়ের মান কমে কমে হবে। ওকে, এক্সের মান কমালে ওয়াইয়ের মান বাড়ে, এনেকা যদি অপোজিট হয় এইটো কোয়া হয় ব্যস্ত সমানুপাতিক। আর এই কন্ডিশনের ব্যস্ত সমানুপাতিক ই করা হয় যেনকা এক্স সমানুপাতিক অন বাই দিবা দে অন বাই ওয়াই হব। ইয়াতে ঠিক আগের নিচিনাকে যদি করো, এক্স সমানুপাতিক উঠাই দিলে কে অন বাই ওয়াই হব, যেতে একটু উপর যাব, গতি এক্স ওয়াই ইকুয়াল টু কে হব। বুঝছে, এটা হল ব্যস্ত সমানুপাতিকর চিহ্ন। গতি আমার ব্যস্ত সমানুপাতিক কি হব, এক্স সমানুপাতিক কি অন বাই ওয়াই হব, আর পার্থক্য সমানুপাতিক এক্স সমানুপাতিক ওয়াই হব। কেনকে এটা হেরি হয় এইখানে তোমালকে নিশ্চয় বুঝি পাইছা। গতি আজির ভিডিওত মই তোমালোকৰ আগত আলোচনা কৰিলো কি সমানুপাতিক ন কি, আৰু পার্থক্য সমানুপাতিক আৰু ব্যস্ত সমানুপাতিক কি। আশা কৰো এই দুটা টপিক তোমালোকে বুজিবলৈ পাইছা। ওকে, অহা ক্লাছত মই অনুশীলনী আৰম্ভ কৰিম। ওকে, থ্যাংক ইউ ফর ওয়াচিং ইয়ৰ ফেভাৰেট চেনেল মেথছ অসম।